জুবিনলৈ অশ্ৰু অঞ্জলি। তোমাৰ ৰ'দৰঙা পৃথিৱীখনত আজি ডাৱৰে চকুলো টুকিছে। দুখত নিভিজা কলিজাবোৰো স্তব্ধ হৈ পৰিছে। কুণ্ডলী পকাই যোৱা ধোঁৱাবোৰৰ সৈতে পঞ্চভূতত তুমি বিলীন হৈ গ'লা। সকলোকে তুমি জনাই দিলা সৰগৰ বতৰা। এতিয়া সকলোৱে পাৰ কৰিব গগনচুম্বী সুৰবিহীন বিনিত্ৰ ৰজনী। ফিনিক্স পক্ষী হোৱাৰ দুৰ্বাৰ তাৰণাত তুমি উৰি গ'লা বহু দূৰলৈ। তোমাৰ গীত আৰু কবিতাবোৰ আবেগ ঢালি গুণগুণাব খুজিলেও স্থবিৰ হৈ পৰে সুৰৰ নিজৰা। তোমাৰ যাদুকৰী কণ্ঠৰ মাজেৰে শব্দই খেলা কৰে। এতিয়া কোনেনো সুৰেৰে প্লাবিত কৰিব তোমাৰ প্ৰিয়জনৰ হৃদয়? কীবৰ্ডত আঙুলি বুলাই কোনেনো গাব মায়াসনা গীত? মায়াবিনী ৰাতিৰ বুকুত কোনোবাই যদি দেখে তোমাৰ প্ৰতিচ্ছবি, পাৰিবানে আহিব তুমি? পাৰিবানে আহিব তুমি জোন, বেলি, তৰাৰ গীত গাবলৈ? তুমিয়েই কৈছিলা হৃদয় নহ'লেও নদীয়ে বুজে নাৰীৰ হৃদয়ৰ বিশালতা। তেন্তে সেই অসমীয়াইক বিষণ্ণতাত বুৰাই কিয় গুচি গ'লা অকাতৰে? আজি তোমাৰ উমাল বুকুৰ মৰমেৰে পালিত প্ৰকৃতিও যেন দিশহাৰা। তোমাকে বিচাৰি নিগৰাই সুৰৰ বন্যা। তুমি সুৰৰ উত্তালত চন্দায়িত হৈ সাগৰ তলিত শুবৰে মন বুলি গীত গাই সাগৰতে বিলীন হৈ গ'লা। এতিয়া তোমাৰ সুকোমল শব্দবোৰে জপনা খুলি সোমাই আহি কণ্ঠত নিগৰাইছে তোমাৰ শব্দৰ দৌল। পাৰিবানে তুমি উলটি আহি ঝংকাৰিত কৰিবলৈ হৃদয়? পাৰিবানে তুমি উলটি আহি ঝংকাৰিত কৰিবলৈ হৃদয়?